গুড মর্নিং, কি খবর আপনালোকৰ? সকলো ভালে আছেনে? মই দৰ্শনাই পুনৰবাৰ আপোনালোকৰ কাৰণে এটা ধুনীয়া ভিডিঅ' লৈ আহিছোঁ। আৰু আজি মই এটা আপোনালোকৰ ফেভৰেট বস্তু লগাইছোঁ, আৰু সেইটো হ'ল লিপষ্টিকটো। এইটো লিপষ্টিক আপোনালোকে ইমান ভাল পায়, ইমান কমেণ্ট আহে এইটো লিপষ্টিক লগালে। সকলোৱে সোধে মোৰ এই লিপষ্টিকটোৰ শ্বেড নাম্বাৰ, বহুত পপুলাৰ হয় লিপষ্টিকটো, আৰু ময়ো লগাই ভাল পাওঁ। তো সেইকাৰণে ভাবিলোঁ আজি আপোনালোকৰ পচন্দৰ কিবা এটা না কিবা এটা কৰোঁ। তো সেইকাৰণে সেই ভাবি আজি আপোনালোকৰ পচন্দৰ লিপষ্টিকটো লগাইছোঁ, আৰু এইটো মোৰো পচন্দ বাৰু, ময়ো ভাল পাওঁ। আজিৰ ভিডিঅ'টো বহুত বেছি ইণ্টাৰেষ্টিং হ'ব, কাৰণ আজিৰ ভিডিঅ'টো আমাৰ টিনটিনক লয়, মানে আমাৰ আনাবুক লয়। আৰু আজিকালিতো এনেও আপোনালোকে মোৰ ভিডিঅ' চাই বৰ এটা ভাল নাপায়, আমাৰ আনাবুকে বিচাৰে, মোক মেছেজো আহি থাকে বহুত, কমেণ্টো আহে টিনটিন টিনটিন, মানে আনক আনক মানে টিনটিন দিয়কচোন, যোনে নাজানে নতুনকৈ কৈ দিছোঁ। মোৰ যিখিনি আগৰে ছাবস্ক্ৰাইবাৰ, মানে মোৰ গ্লেম ফেমিলিটোত যিখিনি মানুহ আছে, যিখিনি ছাবস্ক্ৰাইবাৰ আছে, সেইখিনিয়েতো সকলোৱে জানে যে টিনটিন মোৰ কোন হয়। যিসকল নতুন হয় বা আজি প্ৰথম মোৰ চেনেলটো চাইছে আৰু প্ৰথম চাই কিনেই ছাবস্ক্ৰাইব কৰিব আজি চেনেলটো, তেখেতসকলক মই কৈছোঁ যে টিনটিন মোৰ ভতিজা হয়। আৰু আজি যিহেতু টিনটিনৰ ফটোশ্বুট কৰাব আমি গৈ আছোঁ, তো কিয়নো ভিডিঅ'টো শ্বেয়াৰ নকৰোঁ আজি, যিহেতু আপোনালোকে টিনটিনক ভাল পায় আৰু এনেকুৱা ভিডিঅ'বোৰ আপোনালোকে চাব বিচাৰিয়ে থাকে, মোক কৈয়ে থাকে। তো সেইকাৰণে আজি ভাবিলোঁ যিহেতু ফটোশ্বুট কৰাম, তো আপোনালোকৰ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই আৰু এটা কথা কৈ লওঁ যে বহুত পেৰেণ্টছে কি নিজৰ বেবীটোক ফটোশ্বুট কৰাবৰ কাৰণে অকণমান সংকোচবোধ কৰে বা ইমান কমফৰ্টেবল ফিল নকৰে নিজৰ ইমান সৰু বেবীটোক ফটোশ্বুট কৰাবলৈ। কিন্তু তেখেতসকলক মই আজি মোৰ এক্সপিৰিয়েঞ্চটো ক'ম যে ফটোশ্বুট সঁচাকৈ মানে এমাহ দুমাহত ফটোশ্বুট কৰাব লাগে নে নালাগে, মানে বাচ্চাটো ফটোশ্বুটৰ যিখিনি প্ৰপ থাকে বা ফটোগ্ৰাফাৰজনৰ লগত কমফৰ্টেবল হয় নে নহয়, সকলোখিনি এক্সপিৰিয়েঞ্চ আজি ভিডিঅ'টোৰ শেষত ক'ম। তো ভিডিঅ'টো চাই থাকক, তো ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া ষ্টাৰ্ট হৈ গ'ল আমাৰ টিনটিনৰ ফটোশ্বুট, আৰু দাদা ওচৰতে ৰখি আছে, এই আপোনালোকে দেখিছে, সি ওচৰতে ৰখি আছে। যিহেতু কান্দিলে মানে সি ওচৰত থাকিলেও মানে সোনকালে শান্ত হৈ যায়, বা ধৰক দাদাক দেখিলে ইমানকৈ নাকান্দিব, যদিহে সি টোপনিৰ পৰা সাৰ পাই যায়, শুই আছে ন, টোপনিৰ পৰা সাৰ পাই বেলেগ মানুহক দেখা পালে অকণমান আচৰিত হৈ কিনে কান্দিবও পাৰে। তো দাদা ওচৰতে ৰখি আছে, আৰু চাওকচোন কি ধুনীয়া ধুনীয়া প্ৰপ দিছে, ফ্লাৱাৰ দিছে, মানে মোৰ দেখিয়ে ভাল লাগিছে, মোৰো এতিয়া ফটোশ্বুট কৰোঁ কৰোঁ লাগিছে, দেখি কিনে ইমান মৰম লাগিছে। আৰু চাওকচোন কি কমফৰ্টেবল ফিল কৰি কিনে সি শুই আছে, ইমান কমফৰ্টেবলি শুই আছে, আৰু ইমান ধুনীয়াকৈ কৰিছে, একদম চাইলেণ্টলি, একো শব্দ মানে একো এটা কথাও পতা নাই, কোনো একো শব্দ কৰা নাই, পুৰা চাইলেণ্টলি কৰিছে যাতে সি টোপনিৰ পৰা সাৰ পাই নাযায়। আৰু চাই থাকক ভিডিঅ'টো কেনেকুৱা কি কৰে। এতিয়া ফটো উঠাইছে, কিন্তু টিনটিনে অকণমান সাৰ পাই গৈছে, এই চাওক দাদা লগে লগে দৌৰি আহিছে, আৰু দাদাই মাথাটো চুই দিয়াৰ লগে লগে আকৌ শুইছে, আকৌ তাৰ ফটোশ্বুট ষ্টাৰ্ট হৈ গ'ল। টিনটিনৰ মাথাটো অকণমান বেকা হৈ আছে, দাদাই চিধা কৰি দিছে, দাদাজনে সাৰ পাই গ'ল, আকৌ ফুলে ফুলে, আকৌ ফুলে, তাৰমানে অকণমান চুই দিলে সি সাৰ পায়। তো চাওকচোন কি কমফৰ্টেবলি আছে সি, একো মানে সি যেন সঁচাই বিচনাতেই শুই আছে, মানে তেনেকুৱাই ফিল কৰিছে সি, পুৰা কমফৰ্টেবল হৈ আছে। আৰু আকৌ ষ্টাৰ্ট হৈ গ'ল ফটোশ্বুট, তাক ওপৰৰ পৰাই পুৰা ধুনীয়াকৈ ফটোশ্বুট কৰাই আছে। চাই থাকক ভিডিঅ'টো, মোৰ যে চায়ে ভাল লাগিছে, আৰু মোৰো উঠিব মন গৈছে, বিৰাট উঠিব মন গৈছে। মই যদি টিনটিনৰ বয়সৰ হ'লোঁ হয় ন, ময়োতো উঠিব পাৰিলোঁ হয়, কিন্তু আমাৰ দিনত এইবোৰ ফটোশ্বুট নাছিলে, মানে সেইকাৰণে এনেকুৱা মানে সৰুৰ ফটো আছে আৰু ঘৰৰ নৰ্মেল কেমেৰাত, কিন্তু এনেকুৱা ফটোশ্বুটবোৰ, আৰু এইখন চাওকচোন কি মৰম লাগিছে, একদম যেন ক'ৰবাত ফ্লাৱাৰৰ দুনিয়াত গুচি গৈছে সি, কিন্তু আমি যেতিয়া সৰু আছিলোঁ এইবোৰ নাছিলে, তো সেইকাৰণে আমাৰ এনেকুৱা ফটোশ্বুট কৰা ফটো নাই। আহি গ'ল আমাৰ ফটোজখিনি, চাওকচোন ইমান মৰম লাগিছে, পুৰা য়েল্ল' কাপোৰ এখন দি ৰেপ কৰিছে, ইয়াতে আকৌ ব্ৰাউন কাপোৰ দি ৰেপ কৰিছে, থিমবোৰ বেলেগ বেলেগ গোটেইকেইখনৰ, এইখন চাওকচোন একদম যে আকাশৰ কোনোবা মানে সৰগৰ ৰজা তেনেকুৱা লাগিছে, আৰু এইখন পুৰা গ্লাছ পিন্ধি আছে, এইখনত যে কিউটকৈ ফুৰি আছে, মানে গোটেইকেইখন ফটো ভাল লাগিছে, কিন্তু আমাৰ টিনটিন গোটেইকেইখন ফটোত ফুৰিয়ে থাকিলে, আৰু যি যেতিয়া চকু মেলিলে তেতিয়া ফটোৱে উঠাব নোৱাৰিলে, তো সেইকাৰণে গোটেইকেইখনতে ফুৰি থাকিলে।
হেই গাইজ, এতিয়া মই আপোনালোকক যিখিনি আজিৰ এক্সপিৰিয়েঞ্চ, আমাৰ তিনিদিনৰ লগত যিখিনি এক্সপিৰিয়েঞ্চ হ'ল সেইখিনি ক'ম ফটোশ্বুটক লৈ। মই প্ৰথমতেই কৈছিলোঁ ভিডিঅ'টোৰ যে কিছুমান পেৰেণ্টছ সৰু বাচ্চা বা সৰু বেবীৰ ফটোশ্বুটক লৈ কমফৰ্টেবল নহয়, আৰু তেখেতসকলক আজিৰ মোৰ এক্সপিৰিয়েঞ্চটো ক'ম। চাওক, প্ৰথমতে ভয়ৰ কোনো কথা নাই। আপোনাৰ বেবীটো এমাহেই হওক দুমাহেই হওক, আপুনি নিশ্চিন্ত মনে ভাল ফটোগ্ৰাফাৰৰ ওচৰত ফটোশ্বুট কৰাব পাৰে। যিজন ফটোগ্ৰাফাৰ থাকে সেইজন অকণমান অভিজ্ঞ হ'ব লাগে। যদি একো অভিজ্ঞতা নাথাকে তেন্তে বাচ্চাটোৱে অলপ বা বেবীটোৱে অকণমান প্ৰব্লেম দিব পাৰে, বা ফটোগ্ৰাফাৰজনে বাচ্চাটোক মানে কি কমফৰ্টেবল কৰাব নোৱাৰিব পাৰে প্ৰপখিনিৰ লগত। কিন্তু যদিহে ফটোগ্ৰাফাৰজন বহুত বেছি এক্সপিৰিয়েঞ্চ হয়, আগতে বহুত এনেকুৱা ধৰক বেবীৰ ফটোশ্বুট কৰাইছে, তেন্তে একো অসুবিধাৰ কথা নাই। আপোনালোকে নিজৰ বেবীক ফটোশ্বুট কৰাব পাৰে, এমাহেই হওক বা দুমাহৰ বেবীয়ে হওক, আপোনালোকৰ কোনো কথা নাই ভয়ৰ কাৰণে। আৰু যিবোৰ প্ৰপ থাকে ন, প্ৰপবোৰ বহুত বেছি কমফৰ্টেবলি তেখেতসকলৰ লগত মানে খাপ খুৱাই লয় ফটোগ্ৰাফাৰজনে, একদম পূৰা যেন বেবীটো যেন পূৰা প্ৰপখিনিৰ লগত কমফৰ্টেবল হৈ গৈছে তেনেকুৱা এটা কমফৰ্ট জোন কৰি দিয়ে বেবীটোৰ লগত, তাৰপিছতহে ফটোখিনি ক্লিক কৰে। আজি ফটোশ্বুটৰ এক্সপিৰিয়েঞ্চটো খুব ভাল আছিলে আমাৰ, আৰু আমাৰ তিনিদিনে বেছি এটা বৰ এটা দিগদাৰ কৰা নাই। যেতিয়া আমাৰ ফটোশ্বুটখিনি হৈছে তেতিয়ালৈ তিনিদিন শুয়ে গৈছে, আপোনালোকে দেখিছে ফটোশ্বুটকেইটাত সি শুই আছে। কিন্তু লাষ্টৰ এটা ফটোশ্বুটত অকণমান সি অসুবিধা কৰিছে, তাৰমানে সি সাৰ পাই গ'ল। তো সেয়াই, বেছি একো প্ৰব্লেম হোৱা নাই বাৰু আমাৰো। তো আজিৰ ভিডিঅ'টো এয়াই আছিল, আপোনালোকে দেখিলে গোটেই ফটোশ্বুটটো কেনেকুৱা আছিল, গোটেই এক্সপিৰিয়েঞ্চখিনি আপোনালোকে দেখিলে আজি কি কি হ'ল। তো ভিডিঅ'টো চাই কেনে পালে? যদিহে ভাল পালে শ্বেয়াৰ কৰিব, এটা লাইক কৰিব আৰু কমেণ্ট কিন্তু কৰিবলৈ নাপাহৰিব। আৰু যদি আজি মোৰ ভিডিঅ'ত নতুন হয়, মানে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে, দেন ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব। তো আজি ভিডিঅ'টো ইমানেই আছিল, বাই বাই, লাভ ইউ অল, নেক্সট ভিডিঅ'ত লগ পাম। আৰু যদিহে আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব বিচাৰিছে, ফ'ল' কৰিব পাৰে, মই আছোঁ গ্লেম দৰ্শনা বুলি।